মই আজি মহাপুৰুষ মাধৱদেৱৰ জন্ম জয়ন্তী আৰু এই মহাপুৰুষ মাধৱদেৱৰ জন্মদিন দিৱসৰ দিনা মই উপস্থিত আছোঁ যোৰহাট জিলাৰ ঐতিহ্যমণ্ডিত ঢেকীয়াখোৱা বৰনামঘৰ প্ৰাংগণত। ইতিমধ্যে ঢেকীয়াখোৱা বৰনামঘৰত নামঘৰত উপস্থিত হৈছেহি অসমৰ বিত্তমন্ত্ৰী তথা স্বাস্থ্যমন্ত্ৰী শিক্ষামন্ত্ৰী ডক্টৰ থকা ডক্টৰ হিমন্ত বিশ্ব শৰ্মা আৰু তেখেতে ইতিমধ্যে আশীষ লৈ আছে আৰু সেই দৃশ্যলৈ আমি পোনে পোনে মোৰ সতীৰ্থ চম্পকে লৈ গৈছে আৰু সমগ্ৰ দৃশ্য দেখাবৰ বাবে অনুৰোধ জনাইছোঁ। ঢেকীয়াখোৱা নামঘৰত আহিব পোৱাটো এটা সৌভাগ্য, চিন্তা কৰি অহা নাছিল, কিন্তু নিজে নিজে মইও জনা নাছিলোঁ যে যোৱাকালিলৈকে যে আজি মাধৱদেৱৰ মাধৱদেৱ উৎসৱ বুলি কিন্তু সেই দিনতে শিৱসাগৰ যোৰহাটত আছিলোঁ। নামঘৰত আহি সেৱা জনাই যথেষ্ট ভাল লাগিলে, পবিত্ৰতা অনুভৱ হ'ল। প্ৰথম ফলাফলটোৱে প্ৰাদেশিকৃত হাইস্কুলৰ পৰা আহিছে আৰু এইবাৰ অসমৰ মেট্ৰিকৰ ৰিজাল্টত মই যদিও ৰিজাল্টখিনি পুংখানুপুংখভাৱে বিশ্লেষণ কৰা নাই, কিন্তু পজিশ্যন চালে দেখা যায় যে প্ৰাদেশিকৃত বিদ্যালয়সমূহে যথেষ্ট ভাল দেখুৱাইছে। অহাকালি গুৱাহাটীত এখন শিক্ষা বিভাগ সম্পৰ্কীয় কেনেকৈ দিনত এডমিশ্যন হ'ব, কেনেকৈ আমি অনাগত শিক্ষাবৰ্ষবিলাক পৰিকল্পনা কৰিছোঁ তাৰ বিষয়ে মই বিতংকৈ কওঁ। আজি মই এই মুহূৰ্তত হাইস্কুল শিক্ষান্ত পৰীক্ষাত উত্তীৰ্ণ আটাইকে অন্তৰৰ গভীৰতম পুনৰ পৰা অভিনন্দন জনাইছোঁ। যিসকলে হয়তো আশা নকৰা আশা কৰা ধৰণে ফলাফল হোৱা নাই তেওঁলোককো মই কওঁ যে এইটো জীৱনৰ প্ৰথম বাৰ। এইবাৰ জেনেৰেলি মই কৈছোঁ অসমীয়া মাধ্যমৰো ভাল, প্ৰাদেশিক বিদ্যালয়বিলাকৰো ভাল, গতিকে আপাতত দিছোঁ, কিন্তু ভিতৰত এতিয়ালৈকে মই সোমোৱা নাই ৰিজাল্টটো, ভিতৰত সোমালে বাকী কথাখিনি কালি মই গোটেইখিনি ভাল পাইছোঁ। কালি মোৰ আমি অফিচাৰসকলকে গোটেই কথাবোৰ মই চাব দিছোঁ, আজি বাৰটো ঘূৰি গৈ পেলাই আমি গোটেইখিনি আলোচনা কৰি কালি ৰাইজৰ কথা কৰি আমি জনাম যে কি ধৰণে আগন্তুক দিনবিলাকত আমি পৰিকল্পনা কৰিম।